নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ সকলো ভালে আছা। আজি আমি ষ্টাৰ্ট কৰিবলৈ লৈছোঁ ক্লাছ 12ৰ প্ৰথমটো চেপ্টাৰ, আমাৰ চিলেবাছৰ প্ৰথমটো চেপ্টাৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড, বৈদ্যুতিক আধান আৰু বৈদ্যুতিক ক্ষেত্ৰ বুলি আমি ক'ব পাৰোঁ। ইতিমধ্যে তোমালোকৰ বিদ্যালয়ৰ যি জীৱনত, স্কুলীয়া জীৱনত ক্লাছ 6, 8, 10 এই তিনিটা শ্ৰেণীত আৰু 7তো তোমালোকে বিদ্যুতৰ বিষয়ে সাম্যক ধাৰণা লাভ কৰিছা, আৰু ক্লাছ 10ত তোমালোকে এই বিষয়ে যথেষ্টখিনি অধ্যয়ন কৰিছা। বিদ্যুৎ কি, বিভৱ পাৰ্থক্য, আধান, আমি প্ৰবাহৰ একক, ৰোধ, পৰিৱৰ্তনশীল ৰোধ, হিটিং ইফেক্ট আদি কৰি বিভিন্নখিনি তথ্য তোমালোকে ইতিমধ্যে পঢ়িছা, পূৰ্বৰ জ্ঞান তোমালোকে লাভ কৰিছা। তোমালোকৰ এই পূৰ্ব জ্ঞানখিনি এই নলেজখিনিক আমি আমাৰ এই ক্লাছ 12ৰ এই চেপ্টাৰটোত কিছু আমি আহিলা হিচাপে ল'ম, আৰু সেই আহিলা হিচাপে লৈ আমি ক্লাছটো আৰম্ভ কৰিব লৈছোঁ। ঠিক আছে? তো তোমালোকে দেখিছা মই এটা টাৰ্ম লিখি থৈছোঁ, ফ্ৰিকশ্যনেল ইলেক্ট্ৰিচিটি। তো হোৱাট ডু ইউ মিন বাই ফ্ৰিকশ্যনেল ইলেক্ট্ৰিচিটি? এটা ফ্ৰিকশ্যন শব্দ বুলি ক'লে তোমালোকে কি বুজা? ফ্ৰিকশ্যন বুলি ক'লে তোমালোকে কেনেকৈ পাইছা যে দুটা বা তিনিটা বস্তু বা কোনো বস্তুখন পৃষ্ঠৰ মাজত কি হ'ব লাগিব? এটা ঘৰ্ষণ ঘটিব লাগিব, ইটোৰ লগত সিটো সংস্পৰ্শত আহিব লাগিব। যেতিয়া সংস্পৰ্শত আহে তেতিয়া কি হয়? আমি ফ্ৰিকশ্যন বা ঘৰ্ষণ বুলি কওঁ। এতিয়া ফ্ৰিকশ্যনৰ লগত ইলেক্ট্ৰিচিটিৰ কি সম্বন্ধ, বা হোৱাট ডু ইউ মিন বাই ফ্ৰিকশ্যনেল ইলেক্ট্ৰিচিটি? এতিয়া ফ্ৰিকশ্যনেল ইলেক্ট্ৰিচিটি বুলি ক'লে তোমালোকে বুজি পাবা যে তোমালোকে যদি কেতিয়াবা দুটা শিল কেতিয়া ঘঁহাই চাইছা, তাত কি হয়? কেতিয়াবা আমি স্পাৰ্ক দেখা পাওঁ। বা ঠাণ্ডাকালি যেতিয়া আমি উলেন কাপোৰ পিন্ধোঁ, উলেন কাপোৰ পিন্ধিলে তোমালোকে কি কৰিবা? কেতিয়াবা তুমি ৰাতি খোলা, তেতিয়া কি হয়? তোমালোকে ফট কেতিয়াবা শব্দ শুনা যায়। আৰু খুব আন্ধাৰ ৰুম এটাত যদি খুব জোৰেৰে তুমি চুৱেটাৰ এটা খোলা, সুদা গাত চুৱেটাৰ এটা পিন্ধি চুৱেটাৰটা যদি খোলা, তেতিয়া তোমালোকে কি হ'ব? কেতিয়াবা তুমি হয়তো সৰু যিটো স্পাৰ্ক বা স্ফুলিংগ দেখা পাবা, ইলেক্ট্ৰিক স্পাৰ্ক বা স্ফুলিংগ। ইয়াৰ কাৰণটো হৈছে কি? দুখন চাৰ্ফেচ, আমাৰ গাৰ থকা নোম আৰু উলেন কাপোৰৰ মাজত ঘৰ্ষণ হৈ, ফ্ৰিকশ্যন হৈ এটা বৈদ্যুতিকৰ সৃষ্টি হৈছে, আৰু তাক কোৱা হয় ফ্ৰিকশ্যনেল ইলেক্ট্ৰিচিটি বা ঘৰ্ষণৰ প্ৰবাহ। ঠিক আছে? তো আমি প্ৰবাহৰ পিছৰ পৰ্যায়খিনি আৰম্ভ হোৱাৰ আগতে আমি জানিব লাগিব আধান মানে। ঠিক আছে? তাৰ আগতে আমি কিছু হিষ্টৰী লৈ যাওঁ। হিষ্টৰী বুলি ক'লে তোমালোকক মই দেখিছা নাম দেখিছোঁ থেলছ, মই লিখিছোঁ 600 BC, গিলবাৰ্ট 600 আফটাৰ ডেজ, যে প্ৰায় যীশু খ্ৰীষ্টৰ জন্মৰ 600 বছৰ আগতেই থেলছ নামৰ বৈজ্ঞানিক বুলি নকওঁ, তেওঁলোকে আমাৰ ফিলচফাৰ বুলি কওঁ, তেওঁলোকে কি কৰিছিলে? আধানৰ বিষয়ে সাম্যক ধাৰণা কিছুমান তেওঁ দিছিল। তাৰপিছত পৰৱৰ্তী পৰ্যায়ত 1600 খ্ৰীষ্টাব্দত 16 আফটাৰ ডেজ, 16th century, গিলবাৰ্ট নামৰ চাইণ্টিষ্টজনে তেওঁৰ আধানৰ বিষয়ে আমাক যথেষ্টখিনি ধাৰণা দিবলৈ সক্ষম হৈছে। তেনে হোৱাট ডু ইউ মিন বাই চাৰ্জ? যিটো আমি চাৰ্জ পঢ়ি আছোঁ, চাৰ্জ মানে যে চাৰ্জ ইজ এ চাম ইন্ট্ৰিনচিক প্ৰপাৰ্টি অফ এলিমেণ্টাৰী পাৰ্টিকলছ। কিছুমান প্ৰাথমিক পদাৰ্থৰ অন্তৰ্নিহিত এক ধৰ্মই হৈছে আধান, আৰু এই আধানৰ ফলতে কি সৃষ্টি হয়? প্ৰবাহৰ সৃষ্টি হয়। ঠিক আছে? যে অন্তৰ্নিহিত কিছুমান গুণ, এলিমেণ্টাৰী পাৰ্টিকুলাৰ অন্তৰ্নিহিত কিছুমান গুণেই হৈছে আধান, যিয়ে কি কৰিব পাৰে? বিদ্যুৎ ক্ষেত্ৰৰ সৃষ্টি কৰিব পাৰে, যিয়ে বিদ্যুতৰ সৃষ্টি কৰিব পাৰে, আৰু বিদ্যুতৰ মূলতে হৈছে আধান। ঠিক আছে? আচ্ছা, এতিয়া আমাৰ এই ফিজিক্সৰ যি ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড, এইটো পৰে আমাৰ ইলেক্ট্ৰষ্টেটিক্স। আমাৰ পদাৰ্থ বিজ্ঞানৰ ইলেক্ট্ৰষ্টেটিক্স ভাগত এই পাঠটো পৰে। তো হোৱাট ডু ইউ মিন বাই ইলেক্ট্ৰষ্টেটিক্স? যে দ্য ষ্টাডি অফ এ ষ্টেটিক চাৰ্জ, দ্য ষ্টাডি অফ এ চাৰ্জ ইন ৰেষ্ট, যে ৰৈ থকা বা স্থিৰ অৱস্থাত থকা এটা আধানৰ বিষয়ে যি অধ্যয়ন কৰা হয়, সেইটোৱে হৈছে ইলেক্ট্ৰষ্টেটিক্স বা স্থিতি বৈদ্যুতিক বিজ্ঞান বা পদাৰ্থ বিজ্ঞানৰ টপিকটো। তো এই বিষয়লৈ লৈ আমি এটা পাঠটো আগবাঢ়ি যাম, আৰু এই পাঠটো যথেষ্টখিনি ডাঙৰ কথা আছে। মই থিয়ৰিটিকেলি কি কৰিছোঁ, ইয়াত মেইনলি বুজাবলৈ হ'লে আমি ফাৰ্ষ্ট থিয়ৰিটিকেলি আমি আগবাঢ়ি যাব লাগিব। ইয়াৰ পিছৰ ক্লাছকেইটাত তোমালোকে যথেষ্ট পৰিমাণে ডিৰাইভেশ্যন পাবা, আৰু এই ডিৰাইভেশ্যনখিনি পৰীক্ষাৰ কাৰণে খুবেই জৰুৰী, লগতে আমি জানিবৰ কাৰণে। এতিয়া তোমালোকক যদি মই আধানৰ কথা কওঁ, আধান সাধাৰণতে কি প্ৰকাৰ বুলি কয়? আধান আৰু এটা কথা, আধানৰ কথা যেতিয়া মই ক'লোঁ যে ইন্ট্ৰিনচিক প্ৰপাৰ্টি অফ এলিমেণ্টাৰী পাৰ্টিকলছ, সেইটো কথা আমি যদি ক'লোঁ, আধানৰ কথা গম পাবা। আধান দুটা ধৰণৰ থাকে, চাৰ্জ বা আধান টু টাইপছত থাকিব, পজিটিভ এণ্ড নেগেটিভ। আধান দুই প্ৰকাৰ বুলি মই তোমালোকক ক'লোঁ ইতিমধ্যে, পজিটিভ আৰু নেগেটিভ দুই প্ৰকাৰ আধান আমি পাওঁ। ঠিক আছে? আৰু পজিটিভ বুলি ক'লে পজিটিভত প্ৰটনৰ আছে পজিটিভ চাৰ্জ, প্ৰটন হেজ পজিটিভ চাৰ্জ, এণ্ড ইলেক্ট্ৰন হেজ নেগেটিভ চাৰ্জ। প্ৰটন হেজ পজিটিভ চাৰ্জ, ইলেক্ট্ৰন হেজ নেগেটিভ চাৰ্জ। আৰু এটা কথা তোমালোকক মই এইখিনিতে কওঁ, চাৰ্জ হৈছে এটা স্কেলাৰ কোৱান্টিটি। ইটছ এ স্কেলাৰ কোৱান্টিটি। মনত ৰাখিবা, চাৰ্জ ইজ স্কেলাৰ কোৱান্টিটি। কেতিয়াবা ছিংগল মাৰ্কছৰ কুৱেশ্যন আহিব পাৰে। আৰু চাৰ্জৰ এছা একক কুলম, কিয় কুলম হ'ল তাৰ বিষয়ে আমি নেক্সট ক্লাছত ষ্টাডি কৰিম। ইয়াৰ উপৰিও
চাৰ্জৰ মান E তাৰ ম্যাগনিটিউড হৈছে 1.6 into 10 to the power minus 19 কুলম এটা সিঙ্গল চাৰ্জ এজ এ এটা ম্যাগনিটিউড অফ এ সিঙ্গল চাৰ্জৰ কথা ঠিক আছে চাৰ্জৰ কথা আমি পজিটিভ নেগেটিভ আৰু এইখিনি বিষয়ে আমি ইতিমধ্যে স্টাডি কৰিম ঠিক আছে এটা টাইপ অফ চাৰ্জৰ পজিটিভ আৰু নেগেটিভ আৰু এটা কথা ইলেক্ট্ৰোষ্টেটিক্স ক'ত ইউজ হয় ক'ত ব্যৱহাৰ হয় তোমালোকে দেখি আছা আমি প্ৰায় দেখি থকা আমাৰ বস্তুবোৰতে ইলেক্ট্ৰোষ্টেটিক ব্যৱহাৰ হয় এজ এক্সাম্পল আমাৰ জেৰক্স মেচিনটো তোমালোকে ইউজ কৰে স্কুলে হওক বা য'তে ত'তে ইউজ কৰা লাউড স্পীকাৰ এনেকুৱা ধৰণৰ বা কেথড ৰে স্ক্ৰু এনেকুৱা ধৰণৰ বহু সঁজুলি আছে বহু ইনষ্ট্ৰুমেণ্ট আছে য'ত তোমালোকৰ কি হয় ইলেক্ট্ৰোষ্টেটিক্স পাৰ্টটো ইউজ হয় তো এই বিষয়ে আমি আৰু ফাৰ্ডাৰ ষ্টাডি কৰিম ঠিক আছে এতিয়া যেহেতু আমি গম পালোঁ যে পজিটিভ আৰু নেগেটিভ চাৰ্জ দুই প্ৰকাৰ আছে তো পজিটিভ চাৰ্জ পজিটিভ এণ্ড নেগেটিভ তো পজিটিভ আৰু নেগেটিভৰ চাৰ্জৰ কথাত আহি গ'লে কি হয় ইয়াত লাইক আৰু আনলাইক যদি পজিটিভ দুটা চাৰ্জ মই এনেকৈ কানেক্ট কৰোঁ সেইটো কেতিয়াও সম্ভৱ নহয় কাৰণ কি লাইক চাৰ্জ ইটোৰ লগত ইটো একেই নেচাৰটো একেই আৰু নেগেটিভ কেতিয়াও দুটা চাৰ্জ একেলগ নহয় যদি কানেকশ্যন হ'ব পজিটিভ আৰু নেগেটিভ আমি পজিটিভ আৰু নেগেটিভৰ দুটা টাৰ্মিনেল যদি আমি কানেক্ট কৰিব পাৰোঁ তেতিয়াহে আমি পাম আমি কি পাম তেতিয়া আমি কাৰেণ্ট পাম আৰু এইটোৱে হৈছে কি হয় তোমাৰ ফাণ্ডামেণ্টেল ল অফ ইলেক্ট্ৰোষ্টেটিক্স তোমালোকে এটা সূত্ৰ পাবা যে ফাণ্ডামেণ্টেল ল অফ ইলেক্ট্ৰোষ্টেটিক্স লাইক চাৰ্জেছ ৰিপেল এণ্ড আনলাইক চাৰ্জেছ আৰ কি এট্ৰেক্ট ইচ আদাৰ এণ্ড ইট ইজ নোন এজ দি ফাণ্ডামেণ্টেল ল অফ ইলেক্ট্ৰোষ্টেটিক্সৰ এইটোৱে ল যে পজিটিভ নেগেটিভে এট্ৰেক্ট কৰে আৰু পজিটিভ বা লাইক চাৰ্জবোৰে কি কৰে সদায় এইটো এট্ৰেক্ট নকৰে ঠিক আছে এতিয়া পজিটিভ চাৰ্জ কোনে প্ৰডাকশ্যন কৰিব পাৰে আমি দেখি থকা সদায় ইউজ কৰি থকা সদায় চকুৰে দেখি থকা কোনবোৰ পদাৰ্থই পজিটিভ চাৰ্জ ইউজ কৰিব পাৰে গ্লাছ ৰড উলেন ক্লথ উলেন কোট বা এইবোৰ উলেন থকা বস্তুবোৰে বা গ্লাছ জাতীয় বস্তুবোৰে সদায় কি কৰিব পাৰে পজিটিভ চাৰ্জ ডেভেলপ কৰিব পাৰে আমাৰ যিখিনি আমি উলেন ক্লথ পিন্ধি আছোঁ সেইটো পজিটিভ ঠিক আছে সিল্ক ক্লথ ইবনাইট ৰড প্লাষ্টিক যিকোনো প্লাষ্টিক চিট এইবোৰে কি প্ৰডাকশ্যন কৰিব পাৰে নেগেটিভ চাৰ্জ কিন্তু তোমালোকে মন কৰিবা তোমালোকে গা পা যেতিয়া ধুই আহিবা তোমাৰ প্লাষ্টিকৰ চকৰি চলি যাব কেৱল তোমাৰ নোমবোৰ থিয় হৈ যায় কেতিয়াবা লক্ষ্য কৰি চাবা কেলে হয় এই বিষয়ে মই তোমালোকৰ আলোচনা কৰিম মই তোমালোকে এটা এক্সাম্পল দিছোঁ তুমি গা ধুই অহাৰ পিছত তোমাৰ যদি প্লাষ্টিকৰ চকীখন ওচৰলৈ তুমি হাতখন লৈ যায় তোমাৰ নোমবোৰ থিয় হ'বলৈ বিচাৰে ঠিক আছে এইখিনি কথা তোমালোকে জানিবা এতিয়া আমি এইখিনি চাৰ্জৰ কথা চাৰ্জৰ টাইপছৰ কথা কোনটো চাৰ্জ কি ডেভেলপ কৰে পজিটিভ চাৰ্জ কোনে ডেভেলপ কৰে বুলি ক'লে পজিটিভ চাৰ্জ আমাৰ ডেভেলপ কৰে আপোনাৰ গ্লাছ ৰডছ কৰে উলেন ক্লথ নেগেটিভ চাৰ্জ ইমনাইট এইখিনি আমাৰ ইমনাইট এনে কৰিলে আৰু পজিটিভ চাৰ্জ আমাৰ উলেন ক্লথ গ্লাছ ৰড এতিয়া প্লাষ্টিক চাৰ্জ এইখিনি কি কৰিলে আমাৰ নেগেটিভ চাৰ্জ ডেভেলপ কৰিলে কেতিয়াবা তোমালোকে যদি সুধিব পাৰে যে নেগেটিভ চাৰ্জ কোনে ডেভেলপ কৰে তোমালোকে এইখিনি কথা ক'ব পাৰা ঠিক আছে আৰু পজিটিভ চাৰ্জৰ ক্ষেত্ৰত উলেন গ্লাছ এইখিনি আহিলে এতিয়া আহিলে সব বস্তুৱে বা অল ছাবষ্টেন্স কোনবোৰ ছাবষ্টেন্স বা কোনবোৰ পদাৰ্থই আধান কেৰি কৰিব পাৰে কোনে কাৰেণ্ট প্ৰডাকশ্যন কৰিব পাৰে কোনে কাৰ মাজেৰে আধান যাব পাৰে তো এই ক্ষেত্ৰত কি হ'ল যে ছাবষ্টেন্স বা পদাৰ্থবোৰক দুটা টাইপত ভাগ কৰিলে যে ছাবষ্টেন্স বা পদাৰ্থবোৰক দুটা টাইপত ভাগ কৰিলে ওৱান ইজ কল নেম ইজ কণ্ডাক্টৰ এইখিনিক নাম দিলে কণ্ডাক্টৰ এণ্ড এইখিনিক নাম দিলে কি ইনচুলেটৰ এটা কণ্ডাক্টৰ আৰু ইনচুলেটৰ এটা কণ্ডাক্টৰ আৰু ইনচুলেটৰ মানে কি দ্য ছাবষ্টেন্স থ্ৰু হুইচ ইলেক্ট্ৰিক চাৰ্জেছ ক্যান ফ্লো ইজিলি যে কণ্ডাক্টৰ মানে হৈছে কি ইলেক্ট্ৰিক চাৰ্জেছ can pass through easily the conductor মাজেৰে electric charges easily pass হ'ব পাৰে they are called conductors insulators যে electric charges cannot be passed easily in such type of substances যে ইনসুলেটৰবোৰ কি হয় ইহঁতৰ মাজেৰে কোনো ধৰণৰ বৈদ্যুতিক আধান সহজে পাৰ হ'ব নোৱাৰে যদি পাৰ হ'ব পাৰে কোনটা কণ্ডিশ্যন আছে এটা কোনবোৰ কণ্ডাক্টৰ আমি কম যে কোনবোৰ কণ্ডাক্টৰ আমি দেখি থকা কোনবোৰ কণ্ডাক্টৰ তো আমি ক'লে কণ্ডাক্টৰ বুলি ক'লে আমি কম মেটেলছ হিউমেন এণ্ড এনিমেল বডি এইবোৰ কণ্ডাক্টৰ ঠিক তেনেদৰে আমি ক'ব পাৰোঁ কিছুমান এচিডছ কি হৈছে গুড কণ্ডাক্টৰ of charge or charge a good conductor means the good conductor of electricity also graphite also carbon or one part graphite is also a conductor of charge that means the conductor of electricity remind you ঠিক তেনেকৈ ইনসুলেটৰ যাৰ মাজে কি যাব নোৱাৰে আধান পাৰ হ'ব নোৱাৰে সেইবোৰক আমি কি বুলি কওঁ ইনসুলেটৰ বুলি কওঁ সাজ এক্সাম্পলছ কোনখিনি আছে
তোমালোকে দেখিছে প্লাষ্টিক্স ইজ এন এক্সাম্পল অফ ইনসুলেটৰ্ছ উড ব্ৰিক্স বেম্বোজ ঠিক আছে ৱাটাৰ ইজ এ কণ্ডাক্টৰ অফ চাৰ্জ আৰু বেম্বো কোনবোৰ বেম্বো যদি যিবোৰ কেঁচা বেম্বো সেইবোৰৰ মাজে কি যাব নোৱাৰে চাৰ্জ যাব কি যাব পাৰে কাৰণ তাত ৱাটাৰ থাকে ৱাটাৰ ইজ এ কণ্ডাক্টৰ অফ চাৰ্জ বাট শুকান যিবোৰ বাঁহ শুকান বাঁহ কেতিয়াও কণ্ডাক্টৰ হ'ব নোৱাৰে এতিয়া তোমালোকৰ আৰু এটা কথা যে হোৱাট ডু ইউ মিন বাই আৰ্থিনিং বা গ্ৰাউণ্ডিং বুলি ক'লে কি বুজা যেতিয়া এক্সেছ অফ চাৰ্জ যি মিডিয়ামৰ থ্ৰু আমি আৰ্থলৈ পঠিয়াওঁ ট্ৰান্সফাৰ কৰোঁ তাক কি বুলি কোৱা হয় গ্ৰাউণ্ডিং দ্য প্ৰচেছ ইন হুইচ এ বডি শ্বেয়াৰ ইটছ চাৰ্জ দ্য প্ৰচেছ ইন হুইচ দ্য বডি শ্বেয়াৰ ইটছ চাৰ্জেছ টু দ্য আৰ্থ চাৰ্ফেচ ইজ কল্ড গ্ৰাউণ্ডিং অৰ আৰ্থিং এইটো কথা তোমালোকে খুবেই জানিব ঠিক আছে এইকেইটা কথা আমি ইতিমধ্যে বুজি পালোঁ যে আমি গ্ৰাউণ্ডিং শিকিলোঁ চাৰ্জৰ টাইপৰ কথা শিকিলোঁ ছাবষ্টেঞ্চৰ কথা শিকিলোঁ ঠিক আছে এতিয়া তোমালোকৰ এটা কথা সুধিম যে আবেগ বুলি ক'লে কি বুজা আবেগ বৈদ্যুতিক আবেগ হোৱাট ডু ইউ মিন বাই ইলেক্ট্ৰষ্টেটিক ইণ্ডাকশ্যন এতিয়া বৰ ইম্পৰ্টেণ্ট কথা এটা আহি পৰে ইণ্ডাকশ্যন বুলি ক'লে কি হয় ইলেক্ট্ৰষ্টেটিক ইণ্ডাকশ্যন আমি ভিডিঅ'খিনি বৰ দীঘল নবনাওঁ যিখিনি বনাম তাৰ নোটছ তোমালোকক অলৰেডি দিয়া হ'ব সেই তোমালোকে এই বিষয়ে ভালকৈ পঢ়িব লাগে ঠিক আছে মই এডাল কি কৰিলোঁ এডাল মই ৰড আঁকিলোঁ কণ্ডাক্টিং ৰড এডাল কণ্ডাক্টিং ঠিক আছে কণ্ডাক্টিং এই বস্তুটো ইনচুলেটিং এইটো কোনো তাত হেৰি নাই আমি কোনো ধৰণৰ প্লাষ্টিকো মই ৰাখি দিব পাৰোঁ ইনচুলেটিং ৰড এডাল মই প্লাষ্টিক ৰড এডাল দিলোঁ ইয়াৰ মাজে কোনো চাৰ্জ ট্ৰান্সফাৰ নহয় বাট এই পাৰ্টটো হৈছে কি কণ্ডাক্টিং প্লেট কণ্ডাক্টিং প্লেট বা ৰড মই ঠিক আছে এতিয়া মই কি কৰিলোঁ মই যদি এতিয়া অলপ পজিটিভ চাৰ্জ এটা মই ৰড লৈ গ'লোঁ তাত অলপ পজিটিভ চাৰ্জ আছে ঠিক আছে তো কি হ'ব যেতিয়া মই পজিটিভ চাৰ্জ থকা তাৰ ৰডডাল ওচৰলৈ লৈ গ'লোঁ ইয়াত যিবোৰ ফ্ৰী ইলেক্ট্ৰনছ আছে না ফ্ৰী ইলেক্ট্ৰনছ পজিটিভ নেগেটিভ ফ্ৰী ইলেক্ট্ৰনছ আছে কি হ'ব নেগেটিভ ইলেক্ট্ৰনছখিনি চব এইটো ফালে গুচি আহিব আৰু পজিটিভ ইলেক্ট্ৰনছখিনি কি হ'ব এটা ছাইডে থাকি যাব এটা টেম্পৰৰী ইলেক্ট্ৰিফিকেশ্যন ইলেক্ট্ৰষ্টেটিক ইণ্ডাকশ্যন মিন ইজ এ টেম্পৰৰী ইলেক্ট্ৰিফিকেশ্যন এটা কি হৈ গ'ল যেতিয়াই মই পজিটিভ ৰডডাল ইনচুলেটিং ষ্টেণ্ডৰ ওচৰলৈ লৈ আহিলোঁ লৈ অহাৰ লগে লগে কি হৈ গ'ল ইয়াতো আমি প্ৰথমে একো কাম নাছিল ইয়াতো আমি কি চাৰ্জ আছে গম নাপাওঁ আমি ফ্ৰী ইলেক্ট্ৰনছ আছে বুলি কৈছোঁ পজিটিভ নেগেটিভ তো কি হৈ গ'ল পজিটিভ পোৱাৰ লগে লগে নেগেটিভছখিনি পজিটিভৰ ওচৰলৈ গুচি আহিল তাত হোৱা নাই কিন্তু আৰু পজিটিভ নেগেটিভখিনি গুচি আহিলে আৰু পজিটিভখিনি ওৱান ছাইডত ৰৈ গ'ল তো আমি এটা ক'ব পাৰিম যে এতিয়া প্ৰচেছ অফ ইলেক্ট্ৰনছ ইয়াত মানে কি হ'ল ইলেক্ট্ৰন এক্সেছ হৈ গ'ল আৰু এইফালে প্ৰটনছখিনি কি হৈ গ'ল এটা ছাইডত প্ৰটনছখিনি তোমাৰ এটা ছাইডত গুচি গ'ল তো ইলেক্ট্ৰষ্টেটিক ইণ্ডাকশ্যন ইজ দ্য ফেন'মেনন অফ টেম্পৰৰী ইলেক্ট্ৰিফিকেশ্যন অফ এ কণ্ডাক্টৰ ইন হুইচ opposite charges appear its closer end and similar charges take apart to other end যে আবেগ এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াত যে তাৎক্ষণিক বা খন্তেকৰ বাবে আমি কি পাব পাৰোঁ এখন বৈদ্যুতিক ক্ষেত্ৰ পাব পাৰোঁ য'ত কি হয় একেধৰণৰ আধানবোৰ বিপৰীত মেৰুত স্থান লয় আৰু একেধৰ্মী আধানবোৰ কি হয় একেফালে মানে বিপৰীতধৰ্মী আধানবোৰে কাষ চাপি আহে আৰু একেধৰ্মী আধানবোৰ বিপৰীত মেৰুত কি কৰে অৱস্থান লয় and the positive and negative charges produced at the ends of the conducting surface conducting rod এই conducting rod যিখিনি হৈছে এইখিনি কোৱা হয় induced charge আবেগযুক্ত আধান বুলি কোৱা হয় এই পজিটিভ আৰু নেগেটিভ চাৰ্জখিনি একেলগে কি বুলি কোৱা হয় আবেগযুক্ত আধান বুলি কোৱা ঠিক আছে তো আবেগ বুজি পালোঁ যে টেম্পৰৰী ইলেক্ট্ৰিফিকেশ্যন অফ ইনডিউচড চাৰ্জেছ সেইখিনি কথা আমি বুজি পালোঁ যে আমি ইনচুলেটিং ষ্টেণ্ডাল দেখাই দিলোঁ তোমালোকক মই কেনেকৈ তোমাৰ নেগেটিভ চাৰ্জখিনি গুচি আহিলে লাইট চাৰ্জখিনি আঁতৰি গুচি গ'ল এণ্ড অপজিট চাৰ্জখিনি কাষলৈ গুচি আহিল ঠিক আছে এতিয়া আমি চাৰ্জৰ প্ৰপাৰ্টিকেইটাৰ কথা অলপ ডিছকাছ কৰিম প্ৰপাৰ্টি অফ চাৰ্জেছ প্ৰপাৰ্টি অফ চাৰ্জ ঠিক আছে নম্বৰ ওৱান মই গ'লোঁ এডিটিভিটি মই এটা এটাকৈ কৈ যাম মই তিনিটা লিখি দিলোঁ এডিটিভিটি মানে কি ধৰি লোৱা মোক যদি তুমি চোৱা মোৰ আঙুলি কেইটা আছে তুমি ক'লা So, sir, আপনার 10টা আঙুল আছে you have 10 fingers yes কিন্তু এই 10 fingers হবৰ কাৰণে কি হৈছে 1 2 3 4 5 6 7 8 9 10 ঠিক তেনেদৰে এটা সিস্টেমত কি হৈছে এইটো এটা সিস্টেম ইয়াত ধেৰ চাৰ্জ আছে 2 কুলম্বছ আছে -3 কুলম্ব আছে +4 কুলম্ব আছে কোন -5 কুলম্ব আছে -7 কুলম্ব আছে +9 10 কুলম্ব আছে এই গোটেই এটা সিস্টেমত য'তে ত'তে চাৰ্জখিনি হিষ্টৰিটো হৈ আছে আৰু তাৰ টোটেল চাৰ্জটো মই উলিয়াবলৈ হ'লে মই কি কৰিব লাগিব টোটেল চাৰ্জ
Q2 উলিয়াবৰ কাৰণে মই কি কৰিম +2 কুলম +4 কুলম -5 কুলম +-5 কুলম +-7 কুলম +-3 কুলম আৰু +10 কুলম মই এই গোটেই চাৰ্জখিনি কি কৰিব লাগিব সাম আপ কৰিব লাগিব এলজেব্ৰিক সাম এটা কৰিব লাগিব আৰু এইটো হৈছে এডিটিভিটি যে সিস্টেম এটা টোটাল চাৰ্জ বুজাবলৈ হ'লে টোটাল কিউ বুজাবলৈ হ'লে মই কি কৰিব লাগিব এই Q1 plus Q2 plus Q3 Q3 plus Q4 plus ... এনেকৈ মই সাম আপ কৰিব লাগিব So, we will come the total charge of a system is the algebraic sum of all individual charges located at different point inside the system. বিভিন্ন ধৰণে হৈ থকা সিস্টেমটোত টোটাল চাৰ্জ কিনে যায় এটাই দুটাই আমি টোটাল চাৰ্জ পাব পাৰোঁ এটা যে এডিটিভ নেচাৰ ঠিক আছে আৰু এটা কথা কি হৈছে কি আৰু এটা আছে তাৰ খুব ইম্পৰ্টেণ্ট পাৰ্ট কোৱান্টাইজেশ্যন অফ চাৰ্জেছ কোৱান্টাইজেশ্যন মিন্স যে quantization means কি আছে আমি এটা সিস্টেমত চাৰ্জখিনি কেতিয়াও কন্টিনিউয়াসলি নাপাম we cannot find a charge in a system continuously we can find it at a discrete values okay discrete values আৰু এই টোটাল নাম্বাৰ কি হয় discrete value যেনে আমি পাম +-1 +-4 +-2 টোটাল চাৰ্জ q ইকুয়াল আমি দিম and e মই এই বিষয়ে এটা কোৱেশ্চন তোমালোকক কৰি দিম কিন্তু আগতে বলছ এটা ৰাফ আইডিয়া দিছো q ইকুয়াল n where +-ne যে our n the number of charges কিমান আছে e is the charge of the electrons okay এইটা বস্তু যে quantization discrete amount আমি চাৰ্জ পাম কেটা কন্টিনিউয়াসলি আমি চাৰ্জ নাপাম আৰু নেক্সট প্ৰসেস টো হৈছে এটো বিষয় মই quantization বিষয়ে তোমালোকক অলপ বিতংকে বুজাম প্ৰপাৰ্টি খিনি বুজাৰ পিছত আৰু এটা আছে যে conservation of charges conservation যে in a system total number of charges is always constant এটা সিস্টেমত মোট চাৰ্জ নাম্বাৰ always constant second a charge neither be created nor be destroyed this is the conservation ঠিক আছে তো আমি আজি চাৰ্জৰ কি চাৰ্জ কেনেকৈ ডেভেলপ হ'ব পাৰে ফ্ৰিকশন ইলেক্ট্ৰিসিটি কি চাৰ্জ কি কোয়ান্টিটি স্কেলাৰ ইন্ডাকশন এইবোৰ বিষয়ে আজি তোমালোকৰ লগত ডিসকাস কৰিলো আশা ৰাখিছো তোমালোকে ক্লাছটো উপকৃত হ'বা আৰু পৰৱৰ্তী ক্লাছটো আমি খুব সোনকালে তোমালোকৰ মাজলৈ লৈ আহিম ইয়াকে কৰি আজি মোৰ ক্লাছটো সামৰণি মাৰিম ধন্যবাদ